অলংকৃতা। ভালে আছানে অলংকৃতা? তোমাৰ অৱৰ্তমানত এতিয়া শব্দহীন ছন্দহীন মোৰ অনুভৱৰ কবিতা। অলংকৃতা, তোমাৰ মনত আছেনে তুমি অহা যোৱা কৰা সেই ধূলিয়ৰী পাত আৰু দুয়োপাৰে হাউলি পৰা সোণালী ধানৰ সুবাস? আজি সলনি হ'ল বহু। এতিয়া নষ্টালজিক সেই পাত আৰু পথাৰ। তেতিয়া অজানিতে গুণগুণাইছিলোঁ, ঔফুলীয়া গালতে জিলিকাটোৰ সৰু সেই তিলটোৱে ৰাতি মোক শুব নিদিয়ে। তেতিয়া জুবিনৰ গানেৰে ৰোমাঞ্চিত হৈ চেম্পু কৰা চুলি উৰুৱাই তুমি অহা বাটতে ৰওঁ, তোমাৰ দেহৰ সুগন্ধিৰ বাবে, তোমাৰ এপলক চাৱনিৰ বাবে। আজি বহু বছৰে পাৰ হ'ল। সৌদিনা গানৰ ৰজা জুবিন গাৰ্গো নোহোৱা হ'ল। সকলো সলনি হ'ল। সলনি হ'ল সময়, সলনি হ'ল মন, সলনি চিন্তা, সলনি মৰম, সলনি হ'ল আবেগ। অলংকৃতা, তুমি বাৰু একেদৰে আছানে? একেদৰে আছেনে তোমাৰ অনুভৱ, নে সময়ে তোমাকো জোকাৰি পেলালে? সলনি নহ'বা অলংকৃতা, আহিবাচোন কেতিয়াবা অকলশৰে। নিজানত ভাল লগা ঠাইডোখৰত বহি কথা পাতিম বহু নপতা কথা। বুকুৰ চিয়াঁহীত জুবুৰিয়াই মোৰ অনুভৱৰ শব্দবোৰলৈ তোমাৰ কোলাত আঁকি দিম কবিতা এটিৰ হাত ভৰি, নাক চকু চুলি ইত্যাদি। মোৰ ভিতৰখন খুচৰি চালে পাবা বুকুৰ কোণত এতিয়াও সজীৱ এটি নাম, অলংকৃতা, অলংকৃতা, অলংকৃতা।